ধতি চুতি পিন্ধি ল'লোঁ আৰু ধুতি পিন্ধি মই ক'ৰবাত বিয়া বা ক'ৰবাত সকামলৈ বুলি ওলোৱা নাই আজি এই ধুতিযোৰ পিন্ধি কি কৰিবলৈ গৈ আছোঁ আপোনালোক দেখাই আছোঁ আৰু চাই থাকিব এইপিনে মানে কিয় ল'ব এইফালে এইপিনে তিতা ফুলৰ ডাল এটা আৰু এইপিনে ক'লা কচু লৈ লৈছোঁ আৰু কলপাত চলপাত লাগিব আৰু এইবোৰ চবেই লৈ যাম লগতে আজি মানে আনকালে তৰাপাতো দিওঁ তৰা তৰা গছৰ তৰাপাত নহয় মানে তৰা গছ মানে তৰা গছো দিওঁ আৰু তৰা গছ আজি তৰা নাই কাৰণে মানে আজি ক'লা কচু আৰু তিতা ফুলৰ ডাল আৰু কলপাত তামোল তামোল পাণ কি কি দিম নমস্কাৰ বন্ধু বান্ধৱীসকল মই অসমৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এতিয়া লাহেকৈ গম পাইছে খেতি চিজন গতিকে আমাৰ মানে আজি গুচাটো লৈ ল'ম বুলি ভাবিছোঁ আৰু গুচাটো ল'ম আপোনালোকে গুচা লোৱা মানে কেনেকৈ লয় কি আপোনালোকক সকলো দেখাম আপোনালোকে কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু মোৰ চেনেলত যদি প্ৰথম চাইছে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো যিসকলে নতুন চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি নাব তেন্তে বলক আজি মানে গুচা লোৱা ভিডিঅ'ৰে ভিডিঅ'টো আৰম্ভ কৰোঁ ল'মহে কিন্তু গুছাৰ মানে আজি দেউতাটো ঢুকুৱা এপ্ৰিল মে' জুন জুলাই চাৰিমাহ হৈছে কিন্তু সকামখন কোৱা নাই আমাৰ দহা ভোজখন গতিকে দহা ভোজখন নকৰাৰ কাৰণে মানে আজিকেইদিন জোচা ল'লেও যি ল'লেও মানে নিয়মতে যাব আমাৰ মানে এইটো কাৰণে আৰু এইপিনে আমাৰ দেউতাৰ হেৰি কৰা জেগাটোকো এইডোখৰ দেই ভোজতে পাইগ'লি দেখি আপোনালোকক দেখাই দিছোঁ এইডোখৰ এইটো এটা ট্ৰিভোজ এটা বনাই পিনে এই তুলসী গছ ৰুই থৈছোঁ দেখিছা দেখিছে এইটো অকণমান আৰু অকণমান ভালকৈ বনাই দিব লাগিব সকামলৈকে এইটো এনেই টিভুচ এটা মানে ৰাউণ্ড এটা দি থৈছোঁ এইটো দেখিছে এইটো মানে কি হ'ল এনেই চিন এটা ৰাখি থৈছোঁ আৰু এডোখৰত মানে দেউতা নোহোৱা ধোৱা কৈছিলে যে সেইটো কাৰণে মানে জেগাটো অকণমান মানে হেৰিকৈ থৈ দিছোঁ এইখিনি অকণমান বেৰি দিব লাগিব অকণমান জেৰুৱা অকণমান সৰুকৈ কামি দি পিনে আৰু নিৰামিজতে এতিয়া নিৰামিষেই হৈ আছে কণী এটাও খোৱা নাই যিহেতু গতিকে মাছ মাংসটো নহ'বই আৰু ওচৰে পাঁজৰে যিমান বিয়া হৈছে আৰু যোৱাই নাই হোৱা আমাৰ কাৰণ মাছ মাংস খাব নোৱাৰোঁ গৈনো কি কৰিমগৈ সেইকাৰণে যোৱাই নহয় সেনেকৈয়ে আৰু দেখাই আছোঁ বাৰু আজি গুছা লোৱাটো ক'লে গৈ আছোঁ পথাৰলৈ বুলি কৈ আছোঁ মই এতিয়া পথাৰত মানে আজি এই গুচাটো ল'ম আৰু গোছাটো লোৱা আপোনালোকক দেখাই আছোঁ দেখাই আছোঁ এইফালে কঠীয়া তোলা হ'ব কঠীয়াখিনি মানে বনাই নহয় কঠীয়া মানে যিটো গুচা পোৱা হয় গোচাখিনি তুলি থোৱা হৈছে প্ৰথম সেই তুলি থোৱা গোচাটো মানে প্ৰথম ৰোৱা হ'ব আৰু সেই ৰুওঁটো মানে কঠীয়াখিনি ৰুওঁটো এইখিনি অলপ আজি গুচা লওঁতে ক'ত কেনেকৈ কি কৰিবলৈ আপোনালোকৰ মুঠিয়ে এই মুঠিটো এতিয়া লৈ যাওঁ এই মুঠিটো প্ৰথম মানে আমি গোচ ওলাই প্ৰথম মুঠিয়ে থৈ দিয়া হয় আমি গুচা লওঁ বুলি সেই মুঠিয়ে এতিয়া মানে গোচটো ল'মগৈ আৰু আপোনালোকক দেখাইছোঁ গুচালি আজি গোচা লোৱাটো অকণমান দেৰিয়ে হৈছে টাইমটো সময়টো দেৰি হ'লেও মানে গোচাটো লৈ ল'ম আৰু আৰু গোচাবৰ বেছি আজি লোৱা মানে মাটিবৰ দিয়া নাই আৰু পথাৰৰ বাহিৰত মানে ৰাইজে ৰোৱাই নাই সেই গতিকে মানে গোচটো তাত মানে নল'লোঁ এই কঠীয়া দিনাতে আমাৰ ঘৰৰ বাৰী মা ইয়াতে মানে কেৱল দুদোৱা এই সৰু দুদবা আছে গোচটো লৈ থওঁ বুলি আজি গোচটো লৈ থওঁ এই যিহেতু ঘৰৰ বাৰীৰ ভিতৰত ভিতৰত নহয় জানো সেইকাৰণে মানে গোচটো লৈ পেলাওঁ আৰু এইকেইদাৰ এনেই খালী যেতিয়া নেকি আছে বাৰীৰ ভিতৰত গৰুও নাহে সেইকাৰণে মানে গোচটো লৈ পেলাওঁ সেইবুলি আজি গোচটো লৈছোঁ আৰু আৰু চাৰি পাঁচদিনৰ পিছত মানে বাহিৰত ৰুমগৈ আৰু আহি পিনে আহি গ'ল মানে এতিয়া আমি পথাৰ আমাৰ ঘৰৰ কাষৰে পথাৰটো আহি পাই গ'লোহি আৰু পথাৰ নহয় আমাৰ কোনকিদৰা দিছোঁ আপোনালোককো অকণমান দেখাই দিছোঁ আমাৰ যি মানে যিকেইটা গোচ ল'ম বুলি আজি ৰুবলৈ দিছোঁ সেইকেইটা মাটিকেইটাও দেখাই দিছোঁ আগতে দেখাইছিলোঁ বাৰু তথাপিও আজিও দেখাই দিছোঁ আমাৰ ৰুবলৈ দিয়া মাটিকেইটা সেইপিনে এইকেইটা এইফালে দেখিছে এইকেইটা এইটো আৰু সেইদৰে সেই দুডৰাই মাতি দিছোঁ ৰুবলৈ এনেকৈ এইকেইটা হাল চাল বোৱাৰ হৈ গ'ল দেখিছে এইটো মানে গুচ ল'বলৈ আহিছোঁ গোচ লোৱা আমি কমে প্ৰথম তামোল এখন খাই ল'ব লাগে সেইকাৰণে তামোলখনত এই ৰসটোৰ পৰা এই চব চব গুটি জালুক আজি খোৱাকৈ মানে তামোল তামোলৰ লগত আমি ইয়াত তামোলটো কাটি লওঁ মুহূৰ্তত মানে তামোল এখন খাই ল'ব লাগে যালৈকে তাৰপিছত বস্তু লোৱা হয় জালুক জালুক চব এই তামোল এখন খাই লোৱা হয় খাই তাতে যিহেতু বস্তু মানে যিহেতু মানে গোটেই গতিকে হ'ল পূবমুখীয়া পূবমুখীয়া কাৰণে মানে গোবৰলৈ সূৰ্য দেৱতালৈ বুলি সূৰ্য দেৱতালৈ বুলি মানে এইটো তামোলখন এটা আগবঢ়োৱা নহয় এইটো ধুনীয়াকৈ আগে ধৰক মুঠি পিনে উবৰ দিকৈ মানে এইটো তামোল পাণ আগবঢ়োৱা হয় আমাৰ লগতে এটা শিলগুটি দিয়া হয় তাৰপিছত দিয়া হয় এইটো ক'লা কথো ক'লা কথুৰা দিয়া হয় আৰু তিতা পোলাও তৰা পাত দিয়া হয় মানে তৰা পাত নহয় গছ তৰা পথু দিয়া হয় আদি তৰা মানে নাই তৰা নথোৱাৰ কাৰণে মানে ক'লা কথা আৰু তিতাবলৈ আগে পেলাওঁ নঠিটো মানে ৰুৱাত অকণমান হেৰি আছে আমাৰ নিয়ম এটা আছে নিয়মটো মানে কি কয় কেইজোপামান মানে পাঁচজোপা গছ আমাৰ পাঁচজোপা গছ নিয়ম কৰি মানে ৰোৱা হয় আৰু সেইকেইটা নাম ধৰি ধৰি ৰোৱা হয় আৰু সেইকেইযোৰো আমাৰ কিয় কিয় নাম লয় আমি নাম লৈ কৈছোঁ এইজোপা প্ৰথমজোপা গৈছে আমাৰ ঘৰৰ গৃহস্থলে বুলি ৰোৱা হয় এইজোপা এজোপা আমাৰ গৰু গোসাঁলে তাৰপিছত এইজোপা হ'ল খোজনীয়া মগনীয়ালে এইজোপা আলহী উঠতিলে হ'ল চৰাই চুকটিলে আমাৰ মানে এই পাটজোপাই ধান গছে মেইন ধান গছ তাৰপিছৰ পৰা আপোনাৰ এইখিনি এই মুঠিটো ৰুই দিব লাগিব মই বাকীখিনি যোনে হ'লেও ৰুব পাৰিব এতিয়া মই ৰুই শেষ কৰি দিব লাগিব সেইটো মানে গোচ লৈছোঁ সেইকাৰণে প্ৰথম ৰোৱা মছটো মই ৰুব লাগিব সেইটো তাৰপিছত মহিলাসকলে হ'ব যে কিবা কঠিয়াবোৰ বৰ মানে ওখ নহ'ল ৰঞ্জিত কঠীয়া কৈছোঁ আমি কিছুমানে এনেকৈ এনেকৈ দিলে এনেকৈ লৈ এনেকৈ ওলাই বোলে ধান নকলিয়ে এনেকৈ কাটি দি ল'লে লিখি যায় এনেকৈ ধান ডাইৰেক্ট নতুবা এটা ডাইৰেক্ট গুড়টো আৰু দূৰৰ কাৰণে মানে আজি ঘৰতে ৰুও ৰোৱা হওক বেলেগ মানুহ নাই মতে বাহিৰত হলে মাতিব লাগিব বাকী কঠিয়াখিনি অকণমান ঢুলাই দিব লাগিব এতিয়া মই ওলাই দিছোঁ আনি দিছোঁ দেখিছোঁ যিহেতু মানে কঠিয়ানীৰ ওচৰতে মুঠীয়া বন্ধা নাই এনেকৈ মুঠিয়ে মুঠিয়ে ডাইৰেক্ট আনি দিছোঁ lúc subscribe cho kênh Ghiền ো আৰু হেৰি কৰি উৰি আহি গ'লোঁ আৰু এইপিনে শ্ৰীমতী উৰি আছে আপোনালোকক দেখাই দিছোঁ আপুনি শ্ৰীমতীয়ে ৰুলে ময়ো এডৰামান দুটা ৰুলোঁ আৰু বাকী সেই দুবৰা ৰু কিন্তু বেলেগ মানুহ মতাও নাই দেখাই দিছোঁ এইখিনি ৰুই আছে এতিয়া দেখাই দিছোঁ মানে আইডিকে দেখিছে ৰুই আছে ধান ৰুই আছে এই অকল অকলে উৰি আছে এতিয়া ৰ'দত আৰু মই ৰুই সেইদৰে সেইদৰে ৰুই পিনে গুচি আহিলোঁ গুচি আহি ভাত চাত খালোঁ উৰি আছে এতিয়া এইফালে এইফালে মেংগ' এটা লৈ গৈছোঁ মেংগু দেখিছে চিমত লৈ পুলি গৰমতো এইপিনে মেংগুৰ ছোৱালী যেতিয়া বিহু চাগে ফালিয়ে থাকা চাওঁ বিহু গৰমত মেংগ' দি দিছোঁ মেংগ' খাই দে গৰম বাঢ়িয়ে যাবা খাই দে খাই দিয়া খাই দিয়া আৰু কোনে খাব তই আমি ভাত খালোঁ আধা থাকিয়ে গ'ল এনে কঠীয়া অকণমান কম হ'ল মানে অকণমান বেছি নহয় এফেয়াৰমান লাগে সেইকাৰণে এফেৰা তুলি বোলে আকৌ গুচি আহিলে কঠীয়া এফেয়াৰমান মোৰ বাকীখিনি মই তুলিয়ে দিছিলোঁ এতিয়া কঠীয়া এফেয়াকৈ তুলি আছে এইপিনে আৰু আজি গোছাটো লৈছোঁ বুলি আজি মানে নিৰামিজতেই গুচি গৈছে কাৰণ পাইছে আপোনালোকৰ মানে আগতে ভিনটো দেখাইছিলোৱে যিহেতু মানে আমাৰ দেউতা ঢুকোৱা সকামখন কৰা নাই মেইন সকামখন এইখিনি মানে আমি নিৰামিষে খাই আছোঁ এতিয়া নেকি এপ্ৰিলত ঢুকাইছিলে এপ্ৰিলৰ পৰা এতিয়া জেগা চেজা জেগাৰ কাৰণে মানে অসুবিধা যে সেইকাৰণে মানে জেগা অসুবিধাৰ কাৰণে সকামখন কৰা নহ'ল এতিয়া নৱেম্বৰ ডিচেম্বৰ মানত কৰিম সেইকাৰণে এতিয়া মাছ মাংস খোৱা নাই হোৱা নিৰামিষে খাই আছোঁ আৰু এতিয়া গুচা লৈছোঁ বুলিও নিৰাম মাছ মাংসটো মাৰিলে নহ'ব কাৰণ নিৰামিষেই চলি আছে আৰু নিৰামিষেই খাই আছোঁ